নমস্কার শিক্ষার্থীসকল, ই কক্ষলৈ তোমালোকক স্বাগতম জনাইছোঁ। মই প্ৰণীতা শৰ্মা বৰদলৈ আৰম্ভ কৰিবলৈ লৈছোঁ তোমালোকৰ নৱম শ্ৰেণীৰ অসমীয়াৰ দশমটি পাঠ। এতিয়া আমি 10 নম্বৰ পাঠটোলৈ আহিছোঁ। পাঠটিৰ নাম পোহৰৰ বাটেৰে আগবঢ়া গাঁওখন। ইমান ধুনীয়া নামটো নহয়নে? পোহৰৰ বাটেৰে আগবঢ়া গাঁওখন। কিন্তু আমি পাঠটো আমি পঢ়ি চোৱাৰ আগতে আমি লেখকৰ পৰিচয়খিনি জানি লওঁ, নহয়নে? লেখকৰ নাম জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁই। মনত ৰাখিবা দেই, জ্যোতিপ্ৰসাদ আগৰৱালা তোমালোকে পাইছা। এই পাঠটি কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালা নহয় দেই, মনত ৰাখিবৰ বাবেহে মই বাৰে বাৰে কৈছোঁ, জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁই। পোহৰৰ পাতেৰে আগবঢ়া গাঁওখনৰ বিষয়ে, পিপলান্ত্ৰি গাঁৱৰ বিষয়ে আমি পঢ়িম। এই গাঁওখনৰ বিষয়ে তোমালোকে চাগে ইউটিউবত পাইছাই, বিভিন্ন ধৰণৰ প্ৰচাৰ হৈছে। কিয়নো আমি এই গাঁওখন অনুকৰণ কৰিব লাগে, এই গাঁওখনৰ যি আদৰ্শ আমি মানিব লাগে, আৰু তোমালোকে এই গাঁওখনৰ আদৰ্শ মানি কিদৰে তোমালোকেও তোমালোকৰ ঠাইখনৰ উন্নতিৰ ক্ষেত্ৰত হাত আগবঢ়াব পাৰা, সেই বিষয়ে তোমালোকে যাতে শিকা, সেই আদৰ্শৱান গাঁওখনৰ বিষয়ে আমি জানিম। আৰু এই পাঠটিৰ নামেই হৈছে পোহৰৰ বাটেৰে আগবঢ়া গাঁওখন। আমি এতিয়া লেখক জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁইৰ বিষয়ে চমু পৰিচয় পাই লওঁ। আহা, এয়া চোৱা, এয়া হৈছে জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁই। তেওঁৰ জন্ম হৈছিল ধেমাজি জিলাৰ মাছখোৱা মৌজাৰ বৰবাম গোহাঁই গাঁৱত। আৰু তেওঁ ধেমাজি মহাবিদ্যালয়ৰ পৰা সমাজশাস্ত্ৰ ছচিয়লজিত তাৰমানে সুখ্যাতিৰ ডিগ্ৰী গ্ৰহণ কৰিলে। আৰু তাৰ পাছত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা, ক'ৰ পৰা? ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা এই ছচিয়লজিতে সমাজশাস্ত্ৰত স্নাতকোত্তৰ ডিগ্ৰী, তাৰমানে মাষ্টাৰ ডিগ্ৰী লাভ কৰিলে। আৰু দুবছৰ ধেমাজিৰ মৰিধল মহাবিদ্যালয়, ধেমাজিৰ মৰিধল মহাবিদ্যালয়ত তেওঁ প্ৰফেচাৰ হিচাপে আছিলে, অধ্যাপনা কৰিছিলে আৰু চুক্তিভিত্তিক কণ্টেক্সুৱেল আছিলে। তেতিয়া তেওঁ কৰাৰ পাছত বৰ্তমান তেওঁ ক'ত আছে জানানে? বৰ্তমান আছে আমাৰ অসম নামৰ যিখন কাকত, তাত তেওঁ চাব এডিটৰ উপ সম্পাদক হিচাপে কাম কৰি আছে। অসমৰ আগশাৰী দৈনিক বাতৰি কাকত আমাৰ অসমৰ জ্যেষ্ঠ উপ সম্পাদক, ছিনিয়ৰ চাব এডিটৰ হিচাপে বৰ্তমান আমাৰ অসমত, যিখন আমাৰ দৈনিক বাতৰি কাকতসমূহৰ ভিতৰত এখন অন্যতম বাতৰি কাকত, আমাৰ অসমত তেওঁ চাব এডিটৰ হিচাপে, ছিনিয়ৰ চাব এডিটৰ হিচাপে কাম কৰি আছে। আৰু ইতিমধ্যে বিভিন্ন ধৰণৰ বাতৰি কাকতত তেওঁ বিভিন্ন ধৰণৰ লেখা তেওঁৰ প্ৰকাশ পাইছে। এতিয়া আমি পাঠটিলৈ যাওঁ। পাঠটিৰ নামেই হৈছে পোহৰৰ বাটেৰে আগবঢ়া গাঁওখন। এয়া চোৱা, কোন ঠাইৰ মানে গাঁওখনৰ কথা কৈছে জানানে? ৰাজস্থানৰ ৰাজধানী জয়পুৰ। ৰাজস্থানৰ ৰাজধানী জয়পুৰৰ পৰা আকৌ কিমান দূৰত্ব? প্ৰায় 350 কিলোমিটাৰৰ আঁতৰৰ এখন গাঁও। গাঁওখনৰ নাম কি? গাঁওখনৰ নাম হৈছে পিপলান্তি। পিপলান্তি মনত ৰাখিবা দেই, পিপলান্তি। পিপলান্তি গাঁওখন অকল ভাৰতবৰ্ষতেই নহয়, সমগ্ৰ পৃথিৱীতে এখন নাম থকা গাঁও। কিয় আমি চাওঁ, চোৱা, গাঁও হ'লেও পিপলান্ত্ৰি দেই, ইয়াতে লান্তি হৈ আছে, পিপলান্ত্ৰি। পিপলান্ত্ৰি গাঁও এতিয়া ভাৰতৰেই নহয়, পৃথিৱীৰ ভিতৰতে এখন বিখ্যাত গাঁও। চোৱা, সৰু গাঁও এখন কিন্তু কিয় বিখ্যাত হৈছে, নিশ্চয় তাত কিবা বিশেষ কথা আছে, এতিয়াই কৈ নিদিওঁ, তোমালোকে পাঠটি পঢ়ি যাওঁতে গম পাবাই। আৰু জনাত যে কিমান প্ৰয়োজন, পাঠটি পঢ়িলেই গম পাবা। আমি ভাৰতীয় হিচাপে এই গাঁওখনক লৈ পেলাই কি কৰিব পাৰোঁ? গৌৰৱ কৰাৰ থল আছে। কিহৰ কাৰণে এই গাঁওখন পৃথিৱীৰ এখন বিখ্যাত গাঁও হিচাপে, বিখ্যাত গাঁও হিচাপে পৰিগণিত হৈছে, সেই বিষয়ে জানিলে সকলোৱে আচৰিত হ'ব। নিজৰ গাঁওখনক আৰু সেই গাঁওখন যে এখন, নিজৰ গাঁওখন যেতিয়া পৃথিৱীৰ ভিতৰত বিখ্যাত হ'ব, সেই বিষয়ে জানিব পাৰিলে কি হ'ব? নিজৰ গাঁওখনক পিপলান্ত্ৰিৰ দৰে গঢ়ি তুলিবলৈ চেষ্টা কৰিব। তোমালোকেও নিশ্চয় চেষ্টা কৰিবা নিজৰ ঠাইখন, নিজে জন্ম পোৱা ঠাইখনৰ উন্নতি কৰিবৰ কাৰণে। সকলোৰে মন নাযায় জানো, যেনেকৈ তোমালোকে নিজে পৰা বিদ্যালয়খনক কিমান ভাল পোৱা, নিজে পৰা বিদ্যালয়খন ভাল কৰিবলৈ কিমান মন যায়, নহয়নে বাৰু? ৰাজসমন্দ জিলাখন, ৰাজসমন্দ নামৰ জিলাখনৰ অন্তৰ্গত তথা
Rasput Bir Moharana Pratap Munisai Moharana Prataparnam Moharana Pratapar John Mostan Udaipur Udaipur Pura 7 kilometer atorot Obostita Pipalantriga Pipalantri Gaukhan Kot Pipalantri Gaukhan Hose Ras Ras Samon Rajas Samon Ras Samon Namor Jilakhonor Antargata Rasput Bir Moharana Pratapar জন্মস্থান উদয়পুৰৰ পৰা আকৌ 7 কিলোমিটাৰ দূৰত্বত 7 কিলোমিটাৰ আঁতৰত অৱস্থিত পিপলান্ত্ৰী গাঁৱে সকলোকে এনে আহি এনেকুৱা আদৰ্শ দেখুৱাইছে যে মানুহে কৰো বুলিলে সকলো কামে কৰিব পাৰে সকলো কাম কৰো বুলিলে কৰিব পাৰে চোৱা কেনেকুৱা আহি দেখুৱাইছে যে মানুহে কৰো বুলিলে সকলো কামে কৰিব পাৰে কয় নহয় Fair, dear, je will, dear, je will. Zotei chat to te by. Artari ador hamikot paisu, a people and trick our man kini propaisu. Kibal hate kame or porikolpane kambur agwani lehuli. Hate kame korahika, hate kame, to monotriki bade. Ami kam to koile, hate kame kuli. Learning by doing process. Jitu amar notun hikaniti. Rastro hikaniti to hikotakari kua huse, learning by doing method. Hatekam is jami kurim, or is it a purikol ponar kurim? Titeki hobo, kamburami, bahalore, kuribo parim. O porikol pita kamot, halfal puana jai, porikol pita kormo, or hatekamikora kormo, eh? Who fall la kuiba pari, or tari promanese, people and trigaukon. Dojo, eka grota, kikilageswa, dojo lagibo. একাগ্রতা এটার প্রতি আগ্রহ থাকিব লাগিব সাহস থাকিব লাগিব আর আটাইতক ডাঙ কথা নিয়ম শৃঙ্খলা যত নিয়ম শৃঙ্খলা মানি চলা নহয় তাত কিঠিও মানুহে উন্নতি লাভ কৰিব নোৱাৰে গটিকে এই কিছু দুই এটা শব্দৰে তোমালকে কি কথা শিকিব পাৰিবা যে আমি আমাৰ জীৱনত প্ৰয়োগ কৰিবলগা কিছমান কথা নিয়ম শৃঙ্খলা অবিহনে তোমালকেও কিঠিও সফল হ'ব নোৱাৰিবা গটিকে নিয়ম শৃঙ্খলা মানি চলিব লাগিব ধৈৰ্য থাকিব লাগিব একাগ্রতা থাকিব লাগিব তেতিয়া কি হয় সকলোৱে একেলগে যেতিয়া হাত আগবঢ়াব সকলোৱে যেতিয়া একত একত্ৰিতভাৱে কাম কৰিব লগ হৈ পেলাই কাম কৰিব একেলগে হাত আগবঢ়ালে কি হয় অসম্ভৱ বুলি ভাবি অকা কামো অনায়েহে সম্পন্ন হয় গটিকে তেনেকুৱাকে কৰিলেহে অসম্ভৱ বুলি ভাবি থকা কামটো সম্ভৱপৰ হ'ব যেতিয়া সকলোৱে লগ লাগি কৰিব হাতে কামে কৰিব ধৈৰ্য ধৰি একাগ্ৰতাৰে কৰিব তেতিয়াহে কৰ্মত সফল হ'ব পাৰিব আমাৰ ছাত্ৰ-ছাত্ৰীসকলে তোমালোকৰ কথাকে কৈছে আমাৰ ছাত্ৰ-ছাত্ৰীসকলে এই গাঁওখনৰ বিষয়ে জানি ইয়াৰ কামকাজ আৰু মহান আদৰ্শ ইয়াৰ যে কামকাজ আৰু মহান যে আদৰ্শ এইবিলাক হাৰুগত কৰি তাৰমানে মানি লৈ পেলাই দেশৰ প্ৰতিখন গাঁৱে সমৃদ্ধিশালী হৈ উঠিব বুলি তেতিয়াহে প্ৰত্যেকখন দেশে কি হ'ব সমৃদ্ধিশালী ভাল হ'ব বুলি পেলাই আশা এটা কৰিব পাৰি আৰু সেইবাবে এই পাত্তি দিয়া হৈছে বৰ্তমান সকলোৰে আদৰ্শ গাঁও চোৱা এখন আদৰ্শ গাঁও কোনখন পিপলান্ত্ৰী পৰিগণিত হোৱা পিপলান্ত্ৰী গাঁওখনে এসময়ত পৰিৱেশ প্ৰদূষণ তেতিয়া আকৌ বেয়া আছিলে চোৱা একালৰ বৃন্দাবন একালত পৰে চন গতিকে একালত বৃন্দাবন হৈ থকা কোনো চন পৰিব পাৰে কিন্তু ঐকান্তিকতাৰে কাম কৰিলে নিশ্চয় সফল হ'ব পাৰি পিপলান্ত্ৰী গাঁওখন হৈছে তেনে উদাহৰণ তেতিয়া কেনেকুৱা আছিলে এতিয়া যিখন আদৰ্শ গাঁও বুলি পৃথিৱীৰ ভিতৰতে পৰিচিত এই গাঁওখন কিন্তু প্ৰথমতে পৰিৱেশটো একেবাৰে প্ৰদূষিত আছিল কিয় সেয়াও আমি পাম তোমালোকে নিজেও গম পোৱা পৰিৱেশ প্ৰদূষণৰ মূল কাৰণ কিন্তু বৃক্ষ ৰোপণৰ অভাৱ যদি বৃক্ষ ৰোপণ কৰা নহয় বৃক্ষক যদি প্ৰতিপালন কৰা নহয় গছ গছনি এই কি হ'ব পৰিৱেশ দূষিত হ'ব তাৰ প্ৰমাণ ইয়াতে আমি পাম আৰু খেতি বাতিৰ বাবে খেতি বাতিৰ পানী নাহিছিলে পানী নাটনি আছিলে গতিকে তেওঁলোকে বিৰাট ভুগিবলগীয়া হৈছিলে এসময়ত এনেকুৱা এখন গাঁও আজি পৃথিৱীৰ ভিতৰতে আদৰ্শ গাঁও বুলি পৰিগণিত হৈছে ইয়াৰ ফলত পিপলান্ত্ৰী গাঁৱৰ লোকসকলতেই দুখ লগা অৱস্থা হৈছিলে সেই সময়ত কি হৈছিলে পিপলান্ত্ৰী গাঁৱৰ লোকসকলৰ অৱস্থাটো খুব দুখ লগা হৈছিলে প্ৰাকৃতিক সম্পদত অতিকৈ চহকী বহুত আছে গছ গছনিৰ পৰা প্ৰাকৃতিক সম্পদত চহকী কিন্তু অতিকৈ চহকী হোৱা স্বত্বেও কি হৈছিলে গাঁওখনৰ মানুহে জীয়াই থাকিবলৈ কঠোৰ সংগ্ৰাম কৰিছিল মাৰ্বল পাথৰৰ বাবে গিনিজ ৱৰ্ল্ড ৰেকৰ্ড মাৰ্বল পাথৰৰ বাবে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত স্থান লাভ কৰা স্থান লাভ কৰিছিলে কোনে পিপলান্ত্ৰী গাঁৱত ডাঙৰ ডাঙৰ ব্যৱসায়ীসকলে
কি কৰিছিলে বৃহৎ বৃহৎ মাৰ্বল পাথৰ খনি আৰম্ভ কৰিলে। যেতিয়া মাৰ্বল পাথৰ খনি আৰম্ভ কৰিছিলে তেতিয়া কি হৈছিলে, পানীবিলাক ক্ৰমান্বয়ে তলৰ পৰা পানীভাগ নাইকিয়া হৈ আহিছে, কাৰণ ডাঙৰ ডাঙৰ ব্যৱসায়ীসকলৰ কাৰণে বৃহৎ বৃহৎ মাৰ্বল পাথৰ খনি আৰম্ভ কৰিছিলে। গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত কিন্তু স্থান পাইছে পিপল আণ্ড্ৰি, কিয় পিপল আণ্ড্ৰি গাঁওখনে মাৰ্বল পাথৰৰ বাবে। কিন্তু সেই যে পাথৰবিলাক যে তলৰ পৰা যে ওলাই আছে তাৰ ফলত পানীৰ অভাৱ হৈছিলে, এক বৃহৎ খনিবোৰৰ ফলত কি হৈছে, প্ৰকৃতি ধ্বংস হৈছিলে। প্ৰকৃতি ধ্বংস হোৱাৰ লগে লগে প্ৰাকৃতিক যিবিলাক সম্পদ এই ব্যৱসায়ৰ হাতলৈ গুচি যায়। আৰু মাৰ্বল পাথৰ আহৰণৰ বাবে কি হ'ল, খনিবোৰত দিনে নিশাই দিনে ৰাতিয়ে কাম চলাৰ ফলত পিপল আণ্ড্ৰি গাঁৱৰ পৰিৱেশ কি হ'ল, দূষিত হ'ল, এই যে প্ৰদূষিত হ'ল, এই পৰিৱেশ প্ৰদূষণ হৈছিল। তেতিয়া মানুহে অলপমান বিশুদ্ধ বতাহৰ কাৰণে হাহাকাৰ, কাৰণ চাৰিওপিনে গৰম পৰিৱেশ হৈ গৈছে, হাহাকাৰ অৱস্থা হৈছিলে, গছ গছনিৰ সংখ্যা দ্ৰুতগতিত কমি গৈছিলে। যেতিয়া কমি আহিলে তেতিয়া কি হ'ল, বৰষুণৰ পৰিমাণ কমি গ'ল। বৰষুণৰ এতিয়া যিটো আমাৰ পৰিৱেশ হৈছে, বৰষুণৰ পৰিমাণ আগতকৈ কিয় কমিছে, কাৰণ গছ গছনি কাটি পেলাই মানুহে ধ্বংসলীলা কৰিছে। এইটো মানুহৰ দোষ, আমাৰ দোষ, আমি সেইকাৰণে গছপুলি ৰুব লাগিব। কেৱল গছপুলি ৰুলেই নহ'ব, প্ৰতিপালন কৰিব লাগিব, তেতিয়াহে গছ গছনি আকৌ বাঢ়িব, তেতিয়াহে আমাৰ পৰিৱেশটো শুৱনি হ'ব। এয়াই প্ৰমাণ, এয়াই আদৰ্শ। বৰষুণৰ পৰিমাণ কম হোৱাত কি হৈছে, গাঁৱৰ মানুহে খেতি বাতি কৰিবলৈ পানী বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। পানী বিচাৰি হাহাকাৰ, ক'তো পানী নাই, এনেকুৱা এটা শুকান মানে মৰুভূমিৰ নিচিনা অৱস্থা হৈ গৈছে। নৈ জলাশয় পুখুৰী আদিও পানীও প্ৰদূষিত হ'ল, আনকি যি পানী আছিলে সেইবিলাকো কি হৈছে, প্ৰদূষিত হৈ পৰিছে। উপায়হীন হৈ পেলাই মানুহে কি কৰিছে, সেই পানীকে খাইছেও ব্যৱহাৰো কৰিছে, তাৰোপৰি কি কৰিছে, আন আন কামতো ব্যৱহাৰ কৰিবলৈ বাধ্য হৈছে। উপায় নাই, ক'ৰ পৰা পানী পাব এতিয়া। ইয়াৰ ফলত কি হৈছে, বেমাৰ আজাৰ বাঢ়ি গ'ল। তাৰপাছত গছ গছনি নোহোৱাৰ ফলত ভূগৰ্ভত পানীৰ স্তৰ কমিলে, কমকৈ আহিলে, বহুত তললৈ গুচি গ'ল। কৃষিভূমিৰ উৰ্বৰা শক্তিও হ্ৰাস পালে। কৃষিভূমি কি হৈ গ'ল, উৰ্বৰা শক্তি হ্ৰাস মানে অনুৰ্বৰ হৈ পৰিল, খেতি বাতি হোৱাটো সম্ভৱপৰ নহ'ল। চৰাই চিৰিকটিৰ জীৱ জন্তুৰ সংখ্যা কমি গ'ল, কাৰণ য'ত পানী নাই, য'ত বতাহ নাই, য'ত গছ গছনি নাই, তাততো চৰাই চিৰিকটি ক'ৰ পৰা থাকিব। গতিকে পশু পক্ষী চৰাই চিৰিকটি একো নাইকিয়া হৈ গ'ল। গতিকে এটা খুব দুখ লগা খৰাং পৰিৱেশ এটা, য'ত পানীখিনিও কষ্ট কৰি খাবলগীয়া হয়, বতাহো মানে ক'ত বতাহ পাম বুলি মানুহে চিঞৰ বাখৰ কৰি হুলস্থুল কৰি থাকিবলগীয়া হয়, একো নাপায়। আৰু যি পানী পায় প্ৰদূষিত হোৱা স্বত্বেও সেই পানীকে গ্ৰহণ কৰিবলগীয়া হ'ল, তাৰ ফলত কি হ'ল, মানুহৰ মাজত বেমাৰ আজাৰ বাঢ়ি গ'ল। গতিকে এটা খুব দুখ লগা পৰিৱেশৰ সৃষ্টি হ'ল। দৰিদ্ৰতাই কোঙা কৰা পৰিয়ালবোৰ একে দৰিদ্ৰ হৈ পৰিল, কোঙা কোঙা মানে একে বেকা কৰি পেলাইছে। পৰিয়ালবোৰৰ কি হ'ল, যুৱকসকলে কাম বিচাৰি পেলাই ক'লৈ গুচি গ'ল, কাম বিচাৰি পেলাই যুৱকবিলাক ক'লৈ গ'ল, জয়পুৰ, ভূপাল, ইন্দোৰ, হায়দৰাবাদ, দিল্লী, মুম্বাই, এইবিলাকলৈ যাবলৈ আৰম্ভ কৰিলে। কিন্তু ধ্বংসৰ দিশে গতি কৰা গাঁওখন আজি পৃথিৱী বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে কেনেকৈ সক্ষম হ'ল, এইটো এটা আশ্চৰ্য কথা। কেনেকৈ সক্ষম হ'ল এতিয়া চোৱা, কেনেকৈ সক্ষম হ'ল, কোনে কৰিলে, কোনোবাইতো লিড ল'বই লাগিব, নেতৃত্ব ল'বই লাগিব। ভাল কাম এটা কৰিম বুলি ভাবিলেই নহ'ব নহয়, আগবঢ়াই নিবৰ কাৰণে এজন নেতা লাগিব। সেই নেতাজন কোন আছিল, আহা আমি চাওঁ। গাঁওখনক পুনৰ জীয়াই তোলাৰ আঁৰত আছে এজন ব্যক্তিৰ অক্লান্ত পৰিশ্ৰম। এজন ব্যক্তিৰ আঁৰত আছে এজন ব্যক্তিৰ অক্লান্ত পৰিশ্ৰম। আৰু তেওঁৰ নাম কি জানানে, নামটোও ধুনীয়া, শ্যাম সুন্দৰ পালিৱাল। শ্যাম সুন্দৰ পালিৱাল এই ব্যক্তিজনৰ কাৰণেহে আজি পিপল আণ্ড্ৰি গাঁওখন পৃথিৱী বিখ্যাত হ'ব পাৰিছে, তেওঁৰ নেতৃত্বৰ বাবেহে। তেওঁ যদি আগবাঢ়ি নগ'লহেঁতেন তেতিয়া হয়তো পিপল আণ্ড্ৰি গাঁওখন সেই আগৰ দৰেই পিছ পৰি থাকিলে। শ্যামসুন্দৰ পালিৱালে নতুন ৰূপ দিয়া পিপল আণ্ড্ৰি গাঁওখন চাবলৈ চোৱা, এই শ্যামসুন্দৰ পালিৱালে নতুন ৰূপ দিছে। আৰু এই পিপল আণ্ড্ৰি গাঁওখন চাবলৈ প্ৰতি বছৰে বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে আৰু চৰকাৰী প্ৰতিনিধিও আহে। ইতিমধ্যেই ডেনমাৰ্কৰ প্ৰাথমিক শিক্ষাৰ পাঠ্যক্ৰমত এই গাঁওখনৰ সফলতা আৰু কাম কাজৰ বিষয়ে পাঠ অন্তৰ্ভুক্ত কৰা হৈছে। আৰু যেনেকৈ আমাৰ ইয়াতো এটা অন্তৰ্ভুক্ত কৰা হ'লে পাঠটি, কিয়, কাৰণ এই পিপল আণ্ট্ৰি চহৰৰ বিষয়ে, গাঁওখনৰ বিষয়ে জানিলে গাঁওখনৰনো কেনেকুৱা একদম মানে প্ৰদূষিত পৰিৱেশৰ পৰা কেনেকৈ এটি সুন্দৰ পৰিৱেশৰ সৃষ্টি হ'ল, কেনেকৈ বিশ্ববাসীৰ মন আকৰ্ষণ কৰিবলৈ পাৰিলে, তাৰ কাৰণটো শ্যামসুন্দৰ পালিৱালাৰ নামটোৱে মনত ৰাখিবই লাগিব। গতিকে কেনেকৈ উন্নত হ'ল, ঠিক তেনেকৈ সকলোৰে যে প্ৰচেষ্টাত, যে ঐকান্তিক চেষ্টাত যে উন্নতি লাভ কৰিব পাৰে, সেইখিনিকে ধুনীয়াকৈ ইয়াত দেখুৱাইছে।
ছাত্র ছাত্রীসকলক ইয়াৰ বিষয়ে অধ্যয়ন কৰি নিজৰ দিশৰ প্ৰতি থকা দায়িত্ব পালন কৰিবলৈ প্ৰেৰণা দিয়া হৈছে। কি কৰিছে তোমালোকক তাৰমানে এই বিষয়ে পঢ়ি পেলাই অধ্যয়ন, যেনেকৈ ডেনমাৰ্কৰ যিখন প্ৰাথমিক স্কুল, ডেনমাৰ্কৰ প্ৰাথমিক স্কুলবিলাকত এই গাঁওখনৰ বিষয়ে ধুনীয়াকৈ এই পিপল আণ্ট্ৰি গাঁৱৰ বিষয়ে সুন্দৰকৈ পাঠ একোটা দিয়া হৈছে, যাতে তাৰ পৰা বাকীসকলে, বাকী ছাত্ৰ ছাত্ৰীসকলেও তাৰ পৰা কি কৰিব পাৰে, আদৰ্শ লাভ কৰি সেইমতে নিজৰ গাঁওখনৰ প্ৰতি, নিজৰ দেশখনৰ প্ৰতি যাতে তেওঁলোকৰ মনত দেশৰ প্ৰেমৰ সৃষ্টি হয় আৰু গাঁওখনৰ উন্নতি কৰিব পাৰে। ৰাজস্থান চৰকাৰৰ শিক্ষা বিভাগেও সপ্তম আৰু অষ্টম শ্ৰেণী পাঠ্যক্ৰমত এই গাঁওখনৰ বিষয়ে পাঠ অন্তৰ্ভুক্ত কৰিছে। ৰাজস্থান চৰকাৰৰ শিক্ষা বিভাগে ক'ত সপ্তম আৰু অষ্টম শ্ৰেণীৰ কাৰণে পাঠ্যক্ৰমত এই গাঁওখনৰ বিষয়ে পাঠ অন্তৰ্ভুক্ত কৰিছে আৰু ছাত্ৰ ছাত্ৰীয়ে গাঁওখনৰ বিষয়ে পঢ়ি তেনে কাম কৰা অনুপ্ৰেৰণা লাভ কৰিছে, তেনেকৈ অনুপ্ৰেৰণা লাভ কৰিছে এই বিষয়ে পঢ়ি। আৰ্জেণ্টিনাৰ এটা দলে, এইটো ইম্পৰ্টেণ্ট দেই, আৰ্জেণ্টিনাৰ এটা দলে ইমানে ভাল পালে যে আহি পেলাই এই গাঁওখনক লৈ পেলাই ত্ৰি চিষ্টাৰ নামৰ এখন চিনেমা নিৰ্মাণ কৰিলে। পিপল আণ্ট্ৰি গাঁৱৰ ওপৰত চিনেমা নিৰ্মাণ কৰিলে কোনে? আৰ্জেণ্টিনাৰ এটা দল আহিলে, আহি পেলাই পিপল আণ্ট্ৰি গাঁৱক লৈ পেলাই এখন চিনেমা প্ৰস্তুত কৰিলে আৰু চিনেমাখনৰ নাম কি? ত্ৰি চিষ্টাৰ্ছ, মনত ৰাখিবা দেই। বহুতেই এই গাঁৱক লৈ শতাধিক মানে এশৰো অধিক তথ্যচিত্ৰ কৰিছে। পিপল আণ্ট্ৰি নামৰ এখন হিন্দী ছবিও নিৰ্মাণ হৈছে, পিপল আণ্ট্ৰি নামৰ এখন হিন্দী ছবিও আনকি নিৰ্মাণ হৈছে। শ্যাম সুন্দৰ পালিৱালৰ যি সময়ত জন্ম হৈছিলে সেই সময়ত পিপল আণ্ট্ৰি গাঁৱৰ অৱস্থা আছিল একেবাৰে দুখ লগা। যেতিয়া শ্যাম সুন্দৰ পালিৱালৰ যেতিয়া জন্ম হৈছিলে তেতিয়া অৱস্থা খুব বেয়া, গাঁওখনৰ অৱস্থা, পিপল আণ্ট্ৰি গাঁৱৰ অৱস্থা খুব বেয়া। মাত্ৰ ছবছৰ বয়সতে তেওঁ মাতৃক হেৰুৱাইছিল, তেওঁ মাতৃহেৰা হৈছিলে কেতিয়া? ছবছৰ বয়সত। তাৰপিছত জীৱন সংগ্ৰামভাৱে তেওঁ গাঁও এৰি যাবলগীয়া হ'ল আৰু গাঁৱৰ পৰা আঁতৰি যোৱাৰ পাছতো তেওঁ মনৰ পৰা গাঁৱৰ দুখ লগা পৰিস্থিতিৰ কথা, ছবিখন মচ খোৱা নাছিল। তেওঁ গাঁওখনক খুব ভাল পাইছিলে, গাঁৱৰ পৰা যদিও আঁতৰি গৈছিলে তথাপি তেওঁৰ মনৰ পৰা গাঁৱৰ দুখ লগা অৱস্থাটো, পৰিস্থিতি, কেনেকৈ গাঁওখন ভাল কৰিব পাৰি সেইটো বিষয়ে তেওঁ সৰুৰ পৰাই মনত প্ৰতিজ্ঞা জন্মিছিলে। গতিকে তেওঁ এটা সময়ত গাঁৱলৈ ঘূৰি আহে আৰু গাঁৱলৈ ঘূৰি অহাৰ পিছত তেওঁ কঠোৰ সংগ্ৰাম আৰম্ভ কৰে। গাঁৱলৈ ঘূৰি আহিলে আৰু গাঁৱলৈ ঘূৰি আহি কঠোৰ সংগ্ৰাম আৰম্ভ কৰিলে। কিন্তু মাৰ্বলৰ বৃহৎ খনিয়ে, ইতিমধ্যেতো কৈছোৱেই নহয় গাঁওখন ইতিমধ্যে প্ৰদূষিত হৈ আছে, কিহে এই মাৰ্বলৰ যিবিলাক বৃহৎ খনি আছিলে সকলো শেষ কৰি আহিছিলে। গতিকে কি কৰিব এতিয়া? ভূগৰ্ভৰ পানী কিমান তললৈ গৈছে চোৱা, 800 ফুট তললৈ নামি গৈছে। গতিকে কি হ'ল? তাৰ ফলত গাঁৱৰ ৰাইজৰ সকলোৱে কি কৰিছে, আশা এৰি দিছিল। কিন্তু 2005 চনত শ্যাম সুন্দৰ পালিয়ালে গাঁওখনৰ মুখিয়ালৰ দায়িত্ব লাভ কৰাৰ পিছত সকলো সলনি হয়। কেতিয়া? যেতিয়া শ্যাম সুন্দৰ পালিয়ালে কোন চনত, 2005 চনত মুখিয়াল, গাঁওবুঢ়াৰ দায়িত্ব, মুখ্য ভূমিকা যেতিয়া গ্ৰহণ কৰিলে তেতিয়া সকলো সলনি কৰিলে। এদিনৰ এটা ঘটনাই সকলো সলনি কৰি দিয়ে। সেইদিনা ঔষধ ভুগি থকা কিমান দুখ লাগে চোৱা, এটা দুখৰ ঘটনাই তাৰমানে নিগেটিভটো পজিটিভ কৰি লৈ গ'ল, নেতিবাচক চিন্তা তেওঁ ত্যাগ কৰি ইতিবাচক চিন্তালৈ মানুহখিনি কেনেকৈ আগবঢ়াই লৈ গ'ল চোৱা, কিমান দুখ লাগে। তেওঁৰ কন্যা সন্তান কিৰণৰ মৃত্যু হ'ল, হঠাতে অসুখ হ'ল, গৈ পেলাই তেওঁৰ কন্যা সন্তান, তেওঁৰ মানে জীয়ৰী কিৰণৰ মৃত্যু হ'ল। কন্যাৰ মৃত্যুত ম্ৰিয়মান হৈ পৰিলে, তেওঁ কি কৰিব কি নকৰিব, দুখত ভাগি পৰিছে। আৰু সেই পালিয়ালে কি কৰিলে, এয়া নিয়তিৰ ইচ্ছা বুলি মানি ল'লে। উপায় নাই, নিয়তিৰ বিধান নাযায় খণ্ডন বুলি কথা এটা আছে নহয়। গতিকে কন্যাৰ স্মৃতিত তেওঁ কি কৰিলে, গছপুলি ৰোপণ কৰিলে। কিয়? কন্যাৰ স্মৃতিত। কিনো ভাবিব আৰু, গছপুলিটোকে সন্তানৰ স্মৃতি, সন্তানৰ কথা মনত পেলাই তেওঁ কিৰণৰ নামত এটা গছপুলি ৰোপণ কৰিলে। সেইদিনাই তেওঁ গাঁৱত এটা নতুন নিয়ম প্ৰৱৰ্তন কৰিলে, কাৰণ তেওঁ মুখিয়াল, তেওঁৰ কথা শুনিবই লাগিব। এটা নতুন নিয়ম প্ৰৱৰ্তন কৰিলে, নিয়মটো কি, যে গাঁওখনত জন্ম হোৱা প্ৰতিজনী কন্যা সন্তানৰ নামত ৰাইজে 111টা গছপুলি ৰোপণ কৰিব লাগিব আৰু কিৰণ নিধি যোজনা মষ্ট ইম্পৰ্টেণ্ট, কিৰণ নিধি যোজনাৰ অধীনত এই কাম আৰম্ভ হয়। 2005-2010 চনলৈ গাঁৱৰ মুখিয়াল হিচাপে কাৰ্যনিৰ্বাহ কৰা শ্যাম সুন্দৰ পালিয়ালে গ্ৰহণ কৰা এই একক আৰু মহৎ প্ৰচেষ্টাই কি কৰিলে, গোটেই গাঁওখনৰ এৰিয়ে সলনি কৰি দিলে, একক আৰু মহৎ প্ৰচেষ্টা। গতিকে চোৱা,
কিরণ নিধি যোজনা তেওঁ আৰম্ভ কৰিলে আৰু নিয়ম বনালে তেওঁ যে গাঁওখনত জন্ম হোৱা প্ৰতিজনী মানে কন্যা সন্তানৰ নামত ৰাইজে 111টা গছপুলি 111টা এজনৰ নামত 111 হ'লে কিমান বেছি হ'ব 101 গতিকে 111টা গছপুলি ৰোপণ কৰিব লাগিব আৰু কিৰণ নিধি যোজনা এটা যোজনাৰ সৃষ্টি কৰিলে কিৰণ নিধি যোজনা তাৰ অধীনত এই কাম আৰম্ভ কৰিলে আৰু 2005 চনৰ পৰা 10 চনলৈকে গাঁৱৰ মুখিয়াল হিচাপে গাঁওবুঢ়া হিচাপে তেওঁ কি কৰিলে যেতিয়া কাৰ্যনিৰ্বাহ চলাই আছিলে 5 বছৰকাল সেইখিনি সময়তে শ্যাম সুন্দৰ পালিয়ালে গ্ৰহণ কৰা এই একক আৰু মহৎ প্ৰচেষ্টা কি কৰিলে গাঁওখনক গোটেই গাঁওখনক এটা নতুন জীৱন দিলে এয়াই আৰম্ভণি হ'ল এয়াই হৈছে আৰম্ভণি চোৱা তেওঁ গাঁৱৰ প্ৰতিগৰাকী লোকক চাৰিটা দায়িত্ব দিছে কেইটা দায়িত্ব দিছে চাৰিটা দায়িত্ব এই চাৰিটা দায়িত্ব কি কি কন্যা সন্তানৰ ল'ৰা সন্তানৰ দৰে ভালকৈ ডাঙৰ দীঘল কৰা আগতে ছোৱালী বুলি ক'লে মানে ছোৱালীয়ে থাকিবলগীয়া নেকি অথচ ছোৱালীয়ে কিন্তু নতুন সৃষ্টি কৰিব কাৰণ ছোৱালীৰ যেতিয়া বিয়া বাৰু হ'ব তেওঁৰ গৰ্ভতে আকৌ সন্তান জন্ম হ'ব ছোৱালী নাথাকিলে সন্তান ক'ৰ পৰা জন্ম হ'ব ভৱিষ্যত প্ৰজন্ম কিদৰে হ'ব নহয়নে তাৰ পাছত ভালকৈ ডাঙৰ দীঘল কৰা পানী সংৰক্ষণ কৰা পানী নহ'লে কি হ'ব গছ গছনি ৰুই প্ৰতিপালন কৰা আৰু খেতি বাতি কৰি নিজৰ প্ৰয়োজন পূৰণ কৰা এই চাৰিটা নিয়ম তেওঁ কৰিলে কি কি এই চাৰিটা দায়িত্ব কি কি দিলে চাৰিটা দায়িত্ব 1 নম্বৰ কন্যা সন্তানক ল'ৰা সন্তানৰ দৰে ভালকৈ ডাঙৰ দীঘল কৰা 2 নম্বৰ পানী সংৰক্ষণ কৰা 3 নম্বৰ গছ গছনি ৰুই প্ৰতিপালন কৰা আৰু 4 নম্বৰ খেতি বাতি কৰি নিজৰ প্ৰয়োজন পূৰণ কৰা এই চাৰিটা দায়িত্ব গাঁৱৰ ৰাইজে চাৰিটা দায়িত্ব পালন কৰিবলৈ আৰম্ভ কৰিলে আৰু কি হ'ল গাঁৱৰ চেহেৰা সলনি হৈ গ'ল সেই যে দুখ লগা অৱস্থা হৈছিলে মাৰ্বলৰ কাৰণে সেই পৰিৱেশ নাইকিয়া হৈ পেলাই এটা সুন্দৰ পৰিৱেশৰ সৃষ্টি হ'ল কাৰ কাৰণে তেওঁৰ নামটো কি আছিলে কি নাম পালা তেওঁৰ পালিয়াল গতিকে শ্যাম সুন্দৰ পালিয়ালৰ চেষ্টাই মুখিয়ালজনৰ চেষ্টাই গাঁওখনত এটা নতুন ৰূপ দিলে এতিয়া আমি পাতিয়া ইয়াতেই অন্ত পেলালোঁ আজি প্ৰথম অংশখিনি তাৰপাছত আমি নতুনকৈ গাঁওখন আৰম্ভ কৰাৰ পাছত কি হ'ল আমি সেই বিষয়ে পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম এতিয়া আমিনো কি শিকিলোঁ কি পঢ়িলোঁ আমি এতিয়া প্ৰশ্ন দিওঁ নহয়নে মূল্যায়ন এছেছমেণ্ট চাওঁ তোমালোকক প্ৰশ্ন সুধি তোমালোকেনো কি বুজি পালা এয়া চোৱা থ্ৰী ছিষ্টাৰ নামৰ চিনেমাখন কোনে নিৰ্মাণ কৰিছিলে কোৱাচোন নিৰ্মাণ কৰিছিল শ্যাম সুন্দৰ পালিয়ালে আব্দুল কালামে জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁয়ে আৰ্জেণ্টিনাৰ এটা দলে ধৰিব পাৰিছা নিশ্চয় কি হ'ব আৰ্জেণ্টিনাৰ এটা দলে দ্বিতীয় প্ৰশ্নটো কিৰণ নিধি যোজনাৰ আঁৰৰ মানুহজনী এইটো মোষ্ট ইম্পৰ্টেণ্ট ক'লোৱেই নহয় কিৰণ নিধি যোজনাই সেই যোজনাটোৱে গোটেই গাঁওখনে সলনি কৰি দিলে কিৰণ নিধি যোজনাৰ আঁৰৰ মানুহজন কোন মুখ্য ব্যক্তি কোন আছিলে মহাৰাণা প্ৰতাপ আব্দুল কালাম আৰ্জেণ্টিনাৰ এটা দল শ্যাম সুন্দৰ পালিয়াল হয় শ্যাম সুন্দৰ পালিয়াল এইটো হ'ব শুদ্ধ উত্তৰ এতিয়া তোমালোকে নিশ্চয় বুজি পালা গতিকে ইয়াৰ লগে লগে আমাৰ পোহৰৰ বাটেৰে আগবাঢ়ি যোৱা গাঁওখনৰ প্ৰথম অংশ সমাপ্ত হ'ল আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ৰ বাবে তোমালোকে বাকীখিনি ভালদৰে পঢ়ি আহিবা বুজিবা মই বুজাই দিম নিশ্চয় বুজোৱাখিনি তোমালোকে ভালদৰে বুজি পাইছা নিশ্চয় ভাল লাগিছে পিপল আণ্ট্ৰী গাঁওখনৰ বিষয়ে জানি তোমালোকৰো নিশ্চয় মন গৈছে ঠিক তেনেকুৱাকৈ পিপল আণ্ট্ৰী গাঁৱৰ আদৰ্শলৈ নিজৰ গাঁওখনৰ কাৰণে নিজৰ ঘৰখনৰ কাৰণে দেশখনৰ কাৰণে বিদ্যালয়ৰ কাৰণে কিবা এটা ভাল কাম কৰিবলৈ নহয়নে বাৰু ইমানতে পাত্ৰীৰ অন্ত পেলালোঁ পৰৱৰ্তী পৰ্যায়ত আমি দ্বিতীয় ভাগটো আৰম্ভ কৰিম ধন্যবাদ।